ৰাজীৱ শদিয়াৰ গানক নিজৰ বুলি প্ৰচাৰ কৰিছিল নেকি শেখৰে সীমান্ত শেখৰৰ এটা পোষ্টত ৰাজীৱ শদিয়াৰ এটা কমেণ্টে সৃষ্টি কৰিছে ব্যাপক প্ৰতিক্ৰিয়াৰ শেহতীয়াকৈ সৃষ্টি হোৱা এই বিতৰ্কক লৈ কি কলে কণ্ঠশিল্পী তথা অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ অধ্যক্ষ সীমান্ত শেখৰে

আচলতে যেতিয়া বনোৱা হয় সেই গানটো এজন কম্পজাৰ থাকে এতিয়া ৰাজীৱৰ যিটো গান আছিলে সেই গানটোৰ প্ৰডিউচাৰজন আছিলে তিনিচুকীয়াৰ সেই গানটো প্ৰথম শব্দকেইটা একেই আছিল জিলিলে জিলিলে আছিলে যাবগৈ লাগিব মই নগা পাহাৰলৈ বুলি আছিলে

মানে তেখেতসকলে মোৰ ওচৰলৈ আহিলে এতিয়া যেতিয়া মই গানটো গালো গানটো গোৱাৰ পিছত অসমৰ ৰাইজে শুনিলে বা আদৰি ললে তাৰপিছত ৰাজীৱৰ লগত আমাৰ কথাও হৈছিলে সেইটো সময়তে চাওক মোৰ ডাইৰেক্ট কথা কোৱা নাই কাৰণ প্ৰডিউচাৰ প্ৰডিউচাৰৰ মাজত প্ৰযোজক প্ৰযোজকৰ মাজতে কথা হয় যিহেতু মই এজন গায়ক হিচাপে গানটো গাইছো গতিকে সেই গানটো মই কৰা বা মই হেৰি কৰা কোনো কথা নাথাকে তেতিয়া ৰাজীৱলত কথা হল তেতিয়া মই কৈছিলো যে ৰাজীৱলত কথা পাতি বস্তুখিনি আপোনালোকে শ্বৰ্ট আউট কৰি লওক কিন্তু সেই গানটোৰ এই গানটো দুটা বেলেগ বেলেগ গান আছিলে আচলতে কিন্তু ফক টিনৰ প্ৰথম লাইন কেইটা একেই আছিলে বা যা হওক সেইটো আমি কবলে নাযাওঁ এতিয়া দ্বিতীয়তে মই সেইকাৰণে সদায় মোৰ আপোনালোকে কালি যিটো পোষ্ট দেখা পাইছিলে কোৱা নাই যে তো মোৰ গান আপোনালোকে আৰু সেই বস্তুটো ৰাজীৱ লিখে পিছত ৰাজীৱে লিখিলে তেতিয়া মই কলো ৰাজীৱক ৰাজীৱ মই আমাৰ গান বুলি লিখিয়ে থৈ দিছো বা যিয়ে নহওক সেই বস্তুটোত আমি সেইটো আমি কব লাগিব

ৰাজীৱক গোৱাইছিলে এতিয়া প্ৰযোজকজনে যেতিয়া কৰে কাম যাতে

অসম আমাৰ হেৰিটো কৰিব গৈছিলো আমাৰ এটা গানো কৰিছিলো তেতিয়া ৰাজীৱক মই মাতিছিলো ৰাজীৱ ৰাজীৱৰ লগত সম্পৰ্কটো ৰাজীৱৰ লগত কিন্তু ইণ্টাৰেষ্টিং কথা যে কিছুমান বস্তু হয়তো এতিয়া কবলে হয়তো বেলেগ লাগে মই ভাবো যে ৰাজীৱৰ যিটো লছ সেই লছটোত এজন শিল্পী লছ হিচাপে ৰাখিব লাগে তাক মিছা মিচি অহেতুক আমি কনট্ৰভাৰ্চি কৰি বা তাক ৰাজনৈতিক নিবিচাৰো আমি ৰাজীৱ এজন সঁচা শিল্পী হওক তেওঁক তেওঁক সেই সন্মান খিনি আমি মনৰ পৰা দিওঁ প্ৰতিজনে আৰু ৰাজীৱে বহুত বস্তু এনেকুৱা কৈছে যি বস্তু বিলাকে আহ আমাক সকলোকে এক কৰি ৰখাৰ কাৰণে কিছুমান গান কৰিছে ইতিমধ্যে ৰাজীৱে কেতিয়াও কোনো ধৰণৰ কাৰো বিৰোধী মন্তব্য আজিলৈকে কৰা নাছিলে তেনে ক্ষেত্ৰত ৰাজীৱৰ লগত বেলেগ কোনোবা শিল্পীয়ে হওক বা বেলেগ কোনবাই কোনবা এজন শিল্পী হওক তেখেতক সাঙুৰি ৰাজীৱৰ লগত এতিয়া ৰাজীৱ যোৱাৰ পিছত আমি যদি তেখেতক অনাই কনট্ৰভাৰ্চি কৰি সেই বস্তুবিলাক কৰি আমি যদি কৰো সেই বস্তুটো আচলতে উচিত নহয় এইখিনি সময়ত পৰিয়ালটোক আমি আমাৰ সমবেদনা দিয়াৰ লগতে কিন্তু সেই ক্ষেত্ৰত এটা বস্তু দেখা পাইছো যে এইখিনি সময়ত অনাহক কিছুমান কনট্ৰভাৰ্চি ক্ৰিয়েট কৰে তেখেতৰ পৰিয়ালটোক কোনোফালৰ পৰা আঘাত দিছে নেকি সেইটো আমি প্ৰতিদিন